কাপড়ও তোমালোকে কাপড়ও হয়ে যাব ও কলি যা ও কলি যা কত লাগিছে কত লাগিছে সিপাই তে হে বিয়ার উপলক্ষে মানে ঘর পরিয়ালৰ সকলোবো গুড খাব এয়া হৈছে মোৰ ইডৰ মেইন আউটফিট জৰ যিজু মই গৰম কানে পিন্ধা নাই আপোনালোকে চাগে ভাবিলে মই ঘবকে ঘৰত কেনেকুৱা সেইটো মই কৈ আছো ভালক এফালে আমাৰ বাইদেউ পুৰা ঠিক ঠাক হৈ আছে এই দিয়ক আপুনি মই চাব না মিষ্টাৰ গৈছে ফ্ৰেছ হবলে মিষ্টাৰ ফ্ৰেছ হওঁতে হওঁতে অলৰেডি বহুত লেট হৈ গ'লো আমি তাৰপৰা চাহ একাপ বনাই দিওঁ আৰু কেলে কিহৰ কথা এইটো মই আপোনালোকক জনাই থাকিম বাৰু এতিয়া বৰ্তমান চাহকণ বনাই ল'ব লওক চাহ বনাইহে ক'ব পাৰিম মাত্র মাসত আছে 15 মিনিট সময় তো আপনাদের মোক লাস্ট ভিডিওত মোর ঘর দেখিছিলে ঘরৰ পৰা ইয়াত অহাটো গম নাপায় বাৰু কোনো এনেকে গম নাপায় মই আসানক আহি গলো আৰু কাৰণ যত মানে ভাইটি ভণ্টি থাকে আৰু যত কাহিবাই থাকে অকণ মানে সাউণ্ডটো ওলাবই ন আৰু সব যত মৰম থাকে তাততো বাৰু অলপ বাজিবই ঠিক তেনেকে মানে ভাইটি আৰু মোৰ অলপ ফুটুমেমে হৈ গ'ল যাৰ ফলত মানে মোক খং উঠিলে মই ঘৰ আহি গ'লোঁ ইয়াত আহি গ'লোঁ মিষ্টাৰক মাতিলোঁ আহি গ'লোঁ কিন্তু আজি আকৌ আমি ইমাৰ্জেঞ্চিত মানে ঘৰলৈ গৈ আছোঁ কাৰণ আজি ভাইটিৰ বিয়া যিহেতু আহি আছে আপোনালোক সকলোৱে গম পায় তো সেই বিয়াৰ উপলক্ষে মানে ঘৰৰ পৰিয়ালৰ সকলোবোৰ গোট খাব অলপ ধৰক মুচুৰাতে খাব অলপ মানে ধৰক ডিছকাছ হ'ব কি কৰিলে ভাল হ'ব কি নকৰিলে বেয়া হ'ব মানে সেইবোৰ মানে গোটেই পৰিয়ালৰ মানুহৰ ধৰক ডিছকাছ কৰিবই লাগিব ন তো সেইটো কাৰণে আমি গৈ আছোঁ তো পাছতে গ'লোঁ হয় কিন্তু মই মোক খং উঠিলে যে ভাইটিৰ লগত তো সেইটো কাৰণে আহি গ'লোঁ তাৰপিছত কালি ভাইটি আহিলে ৰাতি ভাইটি আহি অলপ মোক ফুচলাই মেলি তাৰপাছত অঁ বলক বলক এটা যাওঁ বলক আমি গোটেইকেইজন ওলাই গ'লোঁ এতিয়া আৰু গৈ আছোঁ কিন্তু বৰষুণ চিপচি বৰষুণটো বহুত দেৰিলৈকে থাকে গম পোৱা আৰু এয়া মোৰ ঈদৰ কাপোৰযোৰ মই ঈদৰ পাছত এইটো কাৰণে থাকিছিলোঁ এই দিনটোৰ কাৰণে যে আজিৰ এই দিনটো যেতিয়া ঘৰৰ সকলো মানুহ পৰিয়ালবৰ্গৰ মানুহ আহি যাব ডিছকাছ হৈ যাব তেতিয়া মই ৰিটাৰ্ণ ঘৰলৈ যামগৈ বুলি মানে ডিব্ৰুগড়লৈ যামগৈ বুলি মাৰ ঘৰৰ পৰা কিন্তু ভাইটি আৰু মোৰ যি ধামাক্কা মানে ঝেং হ'ল ন তো এতিয়া মানে পূৰা বাহাদুৰী এতিয়া মানে মোৰ আৰু এখন ঘৰ আছে মানে সেনেকুৱা ফিতাহি মাৰি আৰু মই মানে মিষ্টাৰক মাতিলোঁ মিষ্টাৰে গম নাপায় মিষ্টাৰ আৰু মই আহি গ'লোঁ তাৰপাছত মই আৰু নাজানো নাজানোৱে কৈ আছিলোঁ ভাইটি আহিলে ভাইটি আহি চৰি তৰি ক'লে তাৰপাছত আৰু তথাপিও ভাইটি মানে আপোনালোকে গম পায় এটাই ভাইটি আছে ন যিমান ঝেং হওক যিমান যি হওক মৰমটো মানে সেইটো বেলেগ লেভেলৰ মৰম থাকে নিজৰ ভায়েকৰ ভণ্টিৰ প্ৰতি মৰমটো সেইটো বেলেগেই হয় সেইটো মই আপোনালোকক এক্সট্ৰাকৈ বুজাব নালাগে সেইটো আপোনালোকে হয়তো গম পায়েই সকলোৱে তো সেইটো এতিয়া ভাইটি যিহেতু আহিলে তাতো যাবতো লাগিবই তো এতিয়া আমি আকৌ ৰিটাৰ্ণ ঘৰলৈ গৈ আছো আৰু আমাৰ বেটীজনী চকু কৰি আছে এইফালে মোৰ নন্দেক যদি বহুত মৰম লগা নন্দেক এজনী আছে সেইটো আপোনালোকে দেখা পাইছে আকৌ দেখুৱাম বাৰু তাই ইমান ধুনীয়াকৈ আমাৰ বেটিলে কাপোৰ এযোৰ চিলোৱাই দিছে চাওকচোন সৰু সৰু টিকলু টিকলু চুইজাৰবোৰ দেখিলে কিমান মৰম লাগে ন তো সেয়া বেটিক পিন্ধাইও দিলে আমি ঘৰ আহি পালোঁ চাহ খোৱা হৈ গ'ল তো এতিয়া আমি অকণ আগফালে আহিছোঁ ফটো ফটো মাৰি দিব আজি মোৰ ফটোগ্ৰাফাৰ মোৰ লগত লৈ আহিছোঁ ন মোৰ মানুহজনক লগত লৈ আহিছোঁ তো সেইটো কাৰণে এতিয়া দুৱে কৰি ফটো মাৰিলোঁ পটককৈ ভিডিঅ' এটা বনালোঁ মানে ৰিলছ এটা বনালোঁ সেইদিনাখন আধা বনোৱা আছিলে আৰু আধা আজি বনালোঁ তো এতিয়া আম্মাক লৈ মই কৰি এইফালে ঘৰৰ দুইজনকে জোঁৱাই তাৰপাছত ঘৰৰ ল'ৰা ভাইটি আৰু মোৰ জেঠাইৰ ল'ৰা গোটেইকেইজন আহিলে এইফালে পূৰা মানে ইম্পৰ্টেণ্ট মানে ডিছকাছ চলি আছে পূৰা ছিৰিয়াছ হৈ আছে সকলোৱে আৰু তাৰ মাজতে বেটীয়ে মানে তাইৰ ফালে গোটেই মানে সকলো মানুহৰ মনটো আকৰ্ষিত কৰি লৈছে সৰু বেবীবোৰ সেনেকুৱাই নহয় জানো এতিয়া বেটী অলপ অলপকৈ ডাঙৰ হৈছে এনেকুৱা লাগিছে সৌ সিদিনা জন্ম হৈছিলে চলিয়ে আছে মিটিং শেষে নহয় আৰু এতিয়া আমি খাম ভাত খাম ওখানে
বাবলি আর মাহে থাকিলে কি ভাতৰ বলটো এসমিন লগ বহিম এতিয়া ভাতৰ বলটো দিয়া আমার কি চলি আছে কোৱা আমার কি ডিসকাস চলি আছে কোৱা বিয়ার মিটিং বিয়ার এইফালে ঢেৰ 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 আছে কাকা ভাইটি কাকার ছোৱালী বৌ আম্মা গোটেইকেইজন আছে আমার মা আমার সব কথা বতরা হয়ে গেল ডাঙর জয়ে সব ঠিকঠাক করে দিলে বিয়ার ভেন্ডেলরও মানুষ আহি গেল তা এটা বর্তমান আমি যাও বহুদিন থাকিলো আর এদিন এদিন গেপত মই ঘরলে গেছিলো তো এটা বেয়া লাগিছে আকো গোটেই ঘর আপনাদের কেটে দেখাব হয়তো মই নিজেও গম নাপাও কিন্তু এটা বিয়ার ঘর যেহেতু অহা যাওয়া হয়ে থাকিব তো এটা যাও আর মিস করিম রুমকিটাক যিমানে যি হোক পচা হোক পকা হোক কেঁচা হোক নিজের ঘর সম্বন্ধ কোনো হব নয় ন তো যি কি নহক এটা বলক গে থাকো বেটিক মিস করিম এটা পিন্ধি আহিছিলো বেলেগ লৈ গৈছো বেলেগ মানে পিন্ধি গৈছো বেলেগ বাপৰে আমাক আগবঢ়াবলৈ ইমান মানুহ আহি গৈছে আমি উঠো আৰু এতিয়া আমি এই আহি পালো বগীবিল ব্রিজ আমি আহি পালো বগীবিল ব্রিজ ফুরি ফুরি এইফালে বগীবিল ব্রিজ অলপ চেনি খাব আমি এতিয়া চিপ্স পাইছো এতিয়া ডিব্ৰুগড় টাউনে পাবলৈ হ'ল যেতিয়া গাটো পুৰা ভাগৰ লাগি থাকে আৰু চাবচোন এনেকুৱা ক'ৰবাত অহা যোৱা কৰোঁতেতো আমি একো কাম নকৰোঁ কিন্তু ইমানেই ভাগৰ লাগে অকল বহি বহিয়ে আৰু সেই সময়ত যদি এনেকুৱা ৰঙা চাহ একাপ পোৱা যায় আহ কি মজা তো খাই আছোঁ সেনেকুৱা মাইণ্ডটো পুৰা ফ্ৰেছ লাগিছে আৰু মই মিষ্টাৰক কিবা এটা কৈও আছোঁ আৰু মোৰ এটা বহুত বেয়া অভ্যাস আছে কাৰণ মই ক'ৰবাত গ'লে বা ওচৰ বাট ক'ৰবাত গ'লে মোক মানে চিপছ কুৰকুৰি এইবোৰ কিবাকিবি লাগিবই তো সেইবোৰ মই মিষ্টাৰক কৈ আছোঁ আৰু এইবাৰতো সেইটো লৈ মিষ্টাৰ আৰু মোৰ মাজত ঠেং হৈ গ'ল মিষ্টাৰে মানে পাহৰি গ'ল একেবাৰে সৰু মানে সৰু ৰাস্তাৰে আহিছিলোঁ যিহেতু সেইটো কাৰণে মানে মিষ্টাৰ পাহৰি গ'ল আৰু সেইটো লৈ পৰা হাংগামা হৈ গ'ল তো যি কি নহওক খালোঁ ৰঙা চাহ একাপ আৰু লগত চিপছ কুৰকুৰি পূৰা খাই ভাল লাগি গ'ল এতিয়া যাওঁ ফুৰিলোঁ খালোঁ এতিয়া যাওঁ আৰু কোনে কোনে ভাল পায় কোনে কোনে ক'ত লাগিছে ক'ত লাগিছে চক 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 তো এতিয়া বহুত দিনৰ মূৰত হাজবেণ্ডৰ ঘৰত এয়া বোলে মানুহজনে বিন্দাস বিশ্ৰাম কৰি আছে কাম কমোৱা অ নিজা মোক যে সৰুৰে পুৰণা নিদিবা না ইয়াতে বহি ইয়াত বহি মানে মানে মই বিচনাত লেখালেখি কৰি নহ'লে মোৰ পিঠি বিষাই যায় কোনটো সেইটো যে নালাগে নালাগে প্লাষ্টিকৰ লাগে বা তুমি আনিবা হাজবেণ্ড কাক কয় তোমাক আনি দিব হাজবেণ্ড কাক কয় মই তোমাক আনি দিম নহয় হাজবেণ্ড কাক কয় মই আনি দিম তাই দি আনিব আৰু মই বহুত আনিব তোমাৰ আগত অ সেইটো নহ'ব নহয় মই স্কুটি চলাব নোৱাৰো বাইক চলাব নোৱাৰো তো এতিয়া আমি চাহ তাহ খোৱা হৈ গ'ল আমি তাৰপৰা আহিলোঁ গা ইমান ভাগৰ লাগিলে ৰাতি শুই গ'লোঁ
জেনে খানা বনালো আৰু আম্মা ধুই ধাই দিলে আৰু মই পটককে গেছত পাতি দিলো দাইল ভাত আলু পিটিকা খালো আৰু সোনকালে সবে হৈ গলো কাৰণ সবৰে গাত ভাগৰ আছিলে তা এতিয়া মিষ্টাৰ আৰু মই আহি গলো কাৰণ বহুত দিন গেপ ললো বহুত দিন ৰেষ্ট ললো এতিয়া কামত আকৌ লাগিব লাগিব তা হে কাম আৰম্ভ কৰি দিছো এতিয়া চাপা খাই আজৰি হ'ল তুমি কি কৰি আছা আৰু কামটো এতিয়া লাগি আছে মানে কথা হৈ গ'ল নহয় এতিয়া ভাবি বাবু বিয়া আহা নাই জানো অঁ বাবু বিয়া আহি আছে বাবু বিয়াৰ পাছত কিবা হ'ব আৰু কি হ'ব কৈ দিয়া আৰে কিয় মই নাজানো কিবা হ'ব আৰু এইটো হাজবেণ্ডৰ পাছে পৰে ক'ব আৰু ভিডিঅ'বোৰ কণ্টিনিউ কৰি থাকিলে গম নো পাই থকা হ'বই ন তা এবাৰ সবটো জনাই দিবা এবাৰ সব জনাই দিবা এতিয়া মানে অলপ দিন আছে কাৰণে কোৱা নাই দিন মানে ইমানো দিন নাই আৰু তো এবাৰ মানে ডিটেইলছত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু এবাৰ সেনেকৈ মিষ্টেক নকৰোঁ কাৰণ যোৱাবাৰ আমি সেনেকৈ মিষ্টেক কৰিলোঁ তো এতিয়া বৰ্তমান টাউন পৰা লাগে যোৱা খাই বৈ প্ৰসাদ বহোঁ আৰু জিম যাবা যোৱা শুই শুই খাই খাই দেহা একে পেট ওলাই গৈছে আৰু হেল্ল' হেল্ল' আমি কি খাই আছো চিপ্ছ লালো আহ আহ আমি খোৱা না আমাৰ লগত আমাৰ লালু খায় লালু চনু দুটাই চক খাইছে চক চিপ্ছৰ পেকেটৰ চাউণ্ড পালে য'তে থাকক আহিয়ে যাব কালি তুমি বনাই দিবা তুমি পদিনা আৰু মোক ধনিয়া পাত আনি দিবা আৰু এতিয়া একেবাৰে ৰাতি মই চিয়া চিট তিয়াই থৈ দিছোঁ মৰ্ণিঙত খাবলৈ কাৰণে তো ভাবিছোঁ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ ভিডিঅ'টো যদি ভাল লাগিছে প্লিজ লাইক কৰিব কমেণ্ট কৰিব যিসকল নতুন চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু ইনষ্টাগ্ৰামত যিসকলে ফ'ল' কৰা নাই সেইটো ফ'ল' কৰি ল'ব তো আজিলৈ বাই বা নতুন এটা ভিডিঅ'ত আকৌ লগ পাইছোঁ ভিডিঅ'টো একেবাৰে অকল ওচৰতে বহুত বহুত